প্ৰীতিবৰ সমূহ দৰ্শকলে মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ। মই আজি আপোনালোকৰ ওচৰলৈ কেইটিমান ফুলদানি লৈ আহিছোঁ, যিবোৰসমূহ ফুলদানি মই বাঁহৰ চুঙাৰ পৰা তৈয়াৰী কৰি উলিয়াইছিলোঁ। দৈ চুঙাই হওক কিম্বা বাঁহৰ চুঙাৰ পাপ কাটিয়েই হওক, বিভিন্ন ধৰণৰ বিভিন্ন সময়ত ফুলদানিসমূহ প্ৰস্তুত কৰিছিলোঁ। আজি সেই ফুলদানিসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত মই নিশ্চয় সেই ফুলদানিসমূহ কেনেধৰণে তৈয়াৰী কৰা হৈছে মই দেখুৱাম। আজি আহকচোন ফুলদানিসমূহ কি বাঁহৰ ফুলদানিসমূহ মই কি ধৰণে তৈয়াৰ কৰিছোঁ এয়া চাওক। মই বাঁহৰ ফুলদানিৰ ওপৰত ৰং দিছোঁ, ৰং দি পেলাই কৰিছোঁ। ঠিক সেইদৰে কিছু কাম কৰি দেখুৱাইছোঁ। পৰৱৰ্তী পৰ্যায়ত মই নিশ্চয় দেখুৱাম কি ধৰণেনো মই এই বাঁহৰ ফুলদানিখিনি ৰং দিছোঁ। ঠিক এইটোতো মই ৰং দিয়ে কৰিছোঁ, ইয়াৰ ৰং দিয়ে কৰিছোঁ। এয়া এইটো আকৌ ক্লে দি কৰা, এয়া চাওক এই ক্লে দি কৰিছোঁ। এইটো ঠিক সেইদৰে ক্লে দি কৰিছোঁ, এইটো ক্লে দি কৰা, ঠিক সেইদৰে এই ক্লে দি কৰা। ভাল লাগিছেনে? পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত মই নিশ্চয় আপোনালোকক শিকাম কি ধৰণে মই গোলাপ ফুল প্ৰস্তুত কৰি তৈয়াৰ কৰিছোঁ, কেনেকৈ নিশ্চয় শিকাম। এয়া চাওক, এয়া কণীৰ খোলা কৰি পেলাই মই এই বাঁহৰ ফুলদানিতে সজাই থৈছোঁ। ঠিক সেইধৰণে এইটো চাওক, এইটো মই মাটি দি পেলাই পাতখিনি কৰি পেলাই মই বাঁহৰ ফুলদানি লগাইছোঁ, শিকাম মই। এইটো এটা ফুলদানি চাওক, এইটো এটা ক্লেডি কৰা, আপোনালোকৰ ফুলদানিখিনি যদি ভাল লাগিছে মোক কমেণ্ট কৰিব। আজিলৈ আহোঁ পুনৰ অহা প্ৰতিশ্ৰুতিৰে মই যদিকে আপোনালোকৰ পৰা বিদায় লৈছোঁ। দ্বিতীয় ভিডিঅ'টোত আপোনালোকে দেখা পাব মই কি ধৰণেৰে এই ফুলদানিসমূহ তৈয়াৰী কৰি উলিয়াইছোঁ।